আজি তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ তেৰ শিৱসাগৰলৈ যাত্ৰা এই পাঠটোৰ যিমানখিনি প্ৰশ্ন আছে আমি কৰিবলৈ চেষ্টা কৰোঁ নহয় তোমালোকে পাঠটো পঢ়িবা পাঠটো পঢ়িয়াৰ যিখিনি কণ্টেণ্ট আছে মানে পাঠটোৰ ভিতৰত কি কি কথা আছে সেইবিলাক পঢ়ি তোমালোকে নিজে মনত ৰাখিবলৈ যত্ন কৰিবা এতিয়া তোমালোকে নিজৰ নিজৰ বহি মেলি পাঠটোৰ শেষত যিকেইটা প্ৰশ্ন দিছে সেই প্ৰশ্নকেইটা কৰিব পাৰিবা মই তোমালোকক এই প্ৰশ্নকেইটা উত্তৰ কৰাই দিছোঁ ইয়াতে চোৱা ইয়াতে কিছুমান আমাক প্ৰশ্ন দিছে এক নম্বৰ কি কৈছে যে উত্তৰ লিখা আৰু ইয়াতে আমাক কেইটামান প্ৰশ্ন দিছে ক খ গনৰ প্ৰশ্নটো কি কৈছে যে আগৰ দিনৰ তিনিবিধ বাচন বৰ্তনৰ নাম লিখা খ নম্বৰটো কৈছে শিৱসাগৰত থকা তিনিটা কীৰ্তিচিহ্নৰ নাম লিখা ঘ নৱৰ শিৱসাগৰ জিলাত থকা ৰজাদিনীয়া পুখুৰী এটাৰ নাম লিখা ঘৰ নৱৰ তিনিবিধ যান বাহনৰ নাম লিখা এই যিমানবোৰ প্ৰশ্ন আছে মই তোমালোকক কৰাই দিছোঁ তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে নিজৰ নিজৰ পৰিৱেশৰ বহিত কৰি পেলাব পাৰিবা ঠিক আছে এতিয়া এক নম্বৰ প্ৰশ্নটো এক নম্বৰ প্ৰশ্নটো আমাক কি দিছিলে চোৱা যে আগৰ দিনৰ তিনিবিধ বাচন বৰ্তনৰ নাম লিখা ঠিক আছে এতিয়া উত্তৰটো কি হ'ব যে আগৰ দিনৰ তিনিবিধ বাচন বৰ্তনৰ নাম হ'ল বান কাঁহী বানপাটী আৰু গাগৰি নেক্সট প্ৰশ্ন এতিয়া কৈছে যে শিৱসাগৰ খণ্ড বতুছে শিৱসাগৰত থকা তিনিবিধ তিনিটা কীৰ্তিচিহ্নৰ নাম লিখা ইয়াৰ অন্তৰতো কি হ'ব যে শিৱসাগৰত থকা তিনিটা কীৰ্তিচিহ্নৰ নাম হ'ল কাৰেংঘৰ ৰংঘৰ আৰু তলাতল ঘৰ এতিয়া আৰু শিৱসাগৰত আৰু কীৰ্তিচিহ্ন আছে যিকোনো তিনিটা নাম লিখিলেই হ'ল গতিকে খ নম্বৰ প্ৰশ্নৰ উত্তৰ এইটো হ'ব নেক্সট ঘ নম্বৰ আমাৰ কি ক'লে যে শিৱসাগৰত থকা ৰজাতনীয়া পুখুৰী এটাৰ নাম লিখা শিৱসাগৰত বহুতো ডাঙৰ ডাঙৰ পুখুৰী আছে তাৰে যিকোনো এটা পুখুৰীৰ নাম লিখিবলৈ ক'লে সেইটো হ'ব শিৱসাগৰত থকা ৰজাতনীয়া পুখুৰী এটাৰ নাম হ'ল জয়সাগৰ পুখুৰী নেক্সট প্ৰশ্ন ইয়াতে ঘ নম্বৰ সুধিছে যে তিনিবিধ যান বাহনৰ নাম লিখা যিকোনো তিনিবিধ যান বাহনৰ নাম লিখা লিখিলেই হ'ল তোমালোকে বহুতো যান বাহনৰ নাম চিনি পোৱা গতিকে যিকোনো তিনিবিধ লিখিলেই হ'ল উত্তৰ তিনিবিধ যান বাহনৰ নাম হৈছে বা নাম হ'ল বাছ ৰে'লগাড়ী আৰু ৰাজাহাজ তাৰপিছত দুই নম্বৰ খুব এটা দৰকাৰী প্ৰশ্ন যে আগৰ দিনত মানুহে কিদৰে সময় অনুমান পাইছিল এতিয়াতো আমি ঘড়ী চাই ঘড়ীৰ সহায়ত আমি অতি সহজে সময় অমান লওঁ বা কোন কিমান সময় হৈছে আমি সেই কথাটো গম পাওঁ কিন্তু আগৰ দিনত ঘড়ী বোলা বস্তুটো নাছিল তেতিয়া সেই সময় মানুহে কি ধৰণে সময়ৰ মান লৈছিল আমি কিতাপত পাইছোঁ যে উত্তৰটো কি হ'ব আগৰ দিনত মানুহে ঘড়ী সলনি বেলি তুলে চাই সময়ৰ অমান পাইছিল এইটো লিখিবা তোমালোকে এইটো লিখিলে হৈ যাব যিনৰ পচন্দটো উত্তৰ এইধৰণেই হ'ব তাৰপিছত তিনি নম্বৰ তিনি নম্বৰটো কি কৈছে যে যাতায়াত ব্যৱস্থা বুলিলে কি বুজা তোমালোকৰ অঞ্চলত কি কি যাতায়াত ব্যৱস্থা আছে যাতায়ত ব্যৱস্থা বুলিলে কি বুজা আৰু তোমালোকৰ অঞ্চলত কি যাতায়ত ব্যৱস্থা আছে সেই কথাটো আমাক সুধিছে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এই ধৰণে লিখিবা যে কি হ'ব উত্তৰটো যাতায়ত ব্যৱস্থা মানে হৈছে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কাৰ্য এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কাৰ্যটোৱে হৈছে যাতায়ত আমাৰ অঞ্চলত চাইকেল ৰিক্সা বাছ ৰেল আদি যাতায়ত ব্যৱস্থা আছে ইয়াৰ উপৰিও যদি তোমালোকৰ ধৰা এনেকুৱা কিবা অঞ্চল আছে যাৰ নদীৰ কাষৰীয়া তাত ফেৰী বা জাহাজৰ সুবিধা থাকিব পাৰে কাৰোবাৰ তোমালোকৰ অঞ্চলৰ কাষত আকৌ এয়াৰপৰ্টৰো সুবিধা থাকিব পাৰে গতিকে এই উত্তৰটো যদি তোমালোকৰ অঞ্চলত চাইকেল ৰিক্সা বাছ ৰেল এইবিলাকৰ উপৰিও যদি ধৰা নদী আছে তেতিয়াহ'লে তোমালোকে জাহাজ আৰু যদি তোমালোকৰ অঞ্চলত এয়াৰপৰ্ট আছে এইবিলাকৰ কথা তোমালোকে লিখিবা গতিকে প্ৰশ্নটোৰ উত্তৰ এই ধৰণে মই তোমালোকক কৰাই দিছোঁ এই ধৰণে লিখিবা তাৰপিছত যে তলৰ শব্দসমূহৰ বিষয়ে চাৰি শাৰিকৈ বাক্য লিখা ইয়াতে আমাক কিছুমান কি দিছে শব্দ দিছে শব্দ মানে কি এইখিনিতে এই চাইনৰ প্ৰশ্নটো চোৱা অলপ মই জুম কৰি দিছোঁ কোনটো আছিলে এইটো চাৰি নম্বৰ যে তলৰ শব্দসমূহৰ বিষয়ে চাৰিশাৰিকৈ বাক্য লিখা কি আছে পৰিবহণ ৰেলগাড়ী বাচন বৰ্তন যান বাহন জলপথ পাঁচটা দিছে এইখিনি তোমালোকক মই লিখাই দিছোঁ এইখিনি তোমালোকে ধৰণে লিখিবা প্ৰথমটো কি আছে পৰিবহণ পৰিবহণ মই পেজটো তোমালোকক অকণমান একেহাৰিতে উলিয়াই দিওঁ যাতে তোমালোকে উত্তৰটো চোৱাত কোনো অসুবিধা নোপোৱা এইটো লিখি যাবা যে যান বাহনৰ সহায়ত মানুহ আৰু বয় বস্তু কঢ়িয়াই নিয়া ব্যৱস্থাই হৈছে পৰিবহণ ব্যৱস্থা আমাৰ দেশত স্থল বা পথ পৰিবহণ জল পৰিবহণ ৰেল পৰিবহণ আকাশী পৰিবহণ আৰু ৰজ্জু পৰিবহণ ব্যৱস্থা আছে পৰিবহণ ব্যৱস্থাত আমি বাছ ৰে'ল জাহাজ উৰাজাহাজ আদি নানা প্ৰকাৰৰ যান বাহন ব্যৱহাৰ কৰোঁ চাৰিশাৰী লিখিবলৈ কৈছে ক'ৰবাত চাৰিশাৰীতকৈ অলপ দীঘলো হৈছে গতিকে তোমালোকে প্ৰশ্ন উত্তৰকেইটা চাই ল'বা পৰী অৱশ্যে যিমান দীঘলীয়াকৈ লিখিব পাৰা পৰীক্ষাত সিমানে নম্বৰ পাবা নেক্সটখন নম্বৰ কি আছিলে হ'লে ৰে'লগাড়ী এতিয়া এইটো তোমালোকে লিখিবা এই ধৰণে ৰেলগাড়ী যে উত্তৰ ৰে'লগাড়ী হ'ল লু তিখাৰ চিৰিৰে নিৰ্মিত বিশেষ ধৰণৰ পথৰ ওপৰত ডিজেল বা বিদ্যুৎ চালিত ইঞ্জিনে টানি নিয়া বহুতো দবাযুক্ত গাড়ী ৰে'লগাড়ী উঠি কম খৰচ আৰু সময়তে দীৰ্ঘ দূৰত্বৰ ঠাইলৈ অহা যোৱা কৰিব পাৰি ৰে'লগাড়ী ৰখোৱা আৰু যাত্ৰী উঠা নমা কৰা ঠাইক ৰেল ষ্টেশ্যন বোলে ইমানখিনি লিখিলেই হৈ যাব এশ নম্বৰ ৰে'লগাড়ী হ'ল নেক্সট কি দিছে আমাক বাচন বৰ্তন বাচন বৰ্তন তোমালোকে সকলোৱে চিনি পোৱাই আমাৰ প্ৰত্যেকৰ ঘৰতে বাচন বৰ্তন আছে এতিয়া এইটো কি হ'ব এইটো এইধৰণে লিখিবা মই লিখি দিছোঁ উত্তৰ সাধাৰণতে ৰন্ধা বঢ়া খোৱা বোৱা তথা বয় বস্তু থবৰ বাবে যিবোৰ পাত্ৰত ব্যৱহাৰ কৰা হয় তাকে বাচন বৰ্তন বোলে কাহ লোহা এলুমিনিয়াম পিতল প্লাষ্টিক গ্লাছ ষ্টীল আদি বিভিন্ন ধাতু বা পদাৰ্থৰে বাচন বৰ্তন তৈয়াৰ কৰিব পাৰি যেনে কাঁহী বাতি গ্লাছ কলহ চৰু কেৰাহী ইত্যাদি বাচন বৰ্তনৰ বিষয়ে ইমান এখন লিখিলে যথেষ্ট আৰু নেক্সট ঘৰ নম্বৰ আমাক কি দিছিলে যান বাহন এইটো লিখিবা মই আৰু অকণমান সৰু কৰি দিছোঁ অকণমান দীঘল এইটো উত্তৰটো এতিয়া চোৱা যান বাহন যিবিলাকৰ সহায়ত এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিব পাৰি সেইবিলাককে যান বাহন বুলি যেনে চাইকেল ৰিক্সা বাছ ৰে'ল উৰাজাহাজ ইত্যাদি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নতিৰ লগে লগে মানুহে উন্নতমানৰ যান বাহন ব্যৱহাৰ কৰিব পৰা হৈছে যান বাহনৰ পকা অনুসৰি এইবিলাক চলিবৰ বাবে স্থলপথ জলপথ ৰেলপথ আৰু আকাশী পথ আদি বিভিন্ন ধৰণৰ পথ আছে ইমানখিনি লিখিলে যথেষ্ট তোমালোকে লিখিবা সুন্দৰকৈ আৰু এইবিলাক মনত ৰাখিবলৈ যত্ন কৰিবা নেক্সট আৰু তাত দিছিলে জলপথ জলপথৰ বিষয়ে এইধৰণে লিখিব পাৰিবা যে ডাঙৰ ডাঙৰ নদী আৰু সাগৰ মহাসাগৰৰ পানীভাগক সাধাৰণতে জলপথ হিচাপে ব্যৱহাৰ কৰা হয় এনে জলপথৰ জৰিয়তে নাও ফেৰী জাহাজ আদিৰ সহায়ত মানুহ আৰু বয় বস্তু অনা নিয়া কৰা হয় নদী জলপথৰ ফেৰী জাহাজ ৰখোৱা ঠাইত ঘাট আৰু সাগৰীয় জলপথৰ জাহাজ ৰখোৱা ঠাইত বন্দৰ বুলি কোৱা হয় গতিকে এই খেলেগে আমাৰ এক নম্বৰ এইকেইটা চমু আছিল ক খ গ গ এইকেইটাত দিলে তাৰপৰা আমাৰ দুই নম্বৰ ডেটটো হ'ল তিনি নম্বৰ ডেটটো হৈছে চাৰি নম্বৰত আমি গোটেইকেইটা এতিয়া কৰিলোঁ এতিয়া পাঁচ নম্বৰটো চোৱা ক অংশৰ লগত খং খিলোৱা যে এই ক অংশৰ লগত খং খিনি মিলাব লাগে তাত নাও নাও লগত কি হ'ব বাৰু ইয়াত নাও আছে আকাশী পথ আলিবাট জলপথ ৰেলপথ এই নাওৰ লগত আমাৰ খাপ খাব এইটো জলপথ তাৰপিছত উৰাজাহাজ উৰাজাহাজৰ লগত কোনটো মিলিব আকাশী পথ তাৰপৰা ৰেলগাড়ী ৰে'লগাড়ী ক'ত চলিব ৰে'লগাড়ী ৰেলপথত চলিব এইটো ইয়াত মিলাবা তাৰপিছত ঘোঁৰা গাড়ী আলিপাটত চলিবা অতি সহজে আমি কৰ লগত খ কংখৰ লগত খং খিলাবলৈ গৈছিলে আমি মিলাই দিলোঁ তাৰপিছত এইটো নিজে কৰিবা তোমালোকৰ ঘৰত ব্যৱহাৰ কৰা যিকোনো এবিধ বাচনৰ ছবি আঁকা কিবা এটা আঁকিবা আৰু গিলাছ কাঁহী বাতি যি ছবি আঁকি ভাল পোৱা তাৰে এটা ছবি আঁকিবা হ'বনে গতিকে এই প্ৰশ্নকেইটা উত্তৰ মই তোমালোকক এইধৰণে কৰাই দিলোঁ তোমালোকে লেচনটো পঢ়িবা পঢ়াটো খুব জৰুৰী আৰু কাৰণ লেচনটো পঢ়িলে লেচনটোৰ বিষয়ে বা লেচনটোৰ ভিতৰত কোনখিনি কথা আছে সেইখিনি কথা জানিব পাৰিবা গতিকে আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পাবা আৰু যিমানখিনি প্ৰশ্ন মই কৰাই দিলোঁ প্ৰথমৰ পৰা শেষলৈকে তোমালোকে ভিডিঅ'টো চাবা তৰকাৰ হ'লে প'ষ্ট কৰি ল'বা আৰু চাই এইবিলাক তোমালোকে মুখস্থ কৰিবা যাতে পৰীক্ষাত যদি এইবিলাক আহে অতি সহজে লিখিব পাৰা ঠিক আছে তেতিয়াহ'লে আজিলৈ এই ভিতৰত এইখিনিতে সামৰিছোঁ ধন্যবাদ